নমস্কাৰ টাইমেটলৈ পুনৰ মই অংকিতা আপোনালোক সকলোকে স্বাগতম জনাইছো। দৰঙৰ খাৰুপেটীয়াত এক পথ দুৰ্ঘটনা সংঘটিত হৈছে। এজন সেনা জোৱানৰ বাহনৰ খুন্দাত এজন যুৱকে এইবাৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এই ঘটনাৰ পাছতে তীব্ৰ উত্তেজনাৰো সৃষ্টি হৈছে সেই স্থানত। এজন সেনা জোৱানৰ গাড়ীৰ খুন্দাত তিতাতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল এজন যুৱকে। দৰঙৰ খাৰুপেটীয়াত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু সংঘটিত হোৱাৰ পাছতেই তাত তীব্ৰ উত্তেজনাৰো সৃষ্টি হয়। দ্রুতবেগী বাহনখনে মহতিয়াই নিয়ে বাইক আরোহীজনক আৰু তাৰ পাছতে স্থানীয় লোক আহি উপস্থিত হয়। তেওঁলোকে এক প্ৰকাৰ উত্তপ্ত কৰি তোলে পৰিস্থিতি। এজন যুৱকৰ থিতাতে মৃত্যু হয় সেই দুৰ্ঘটনাৰ ফলত। তেওঁৰ নাম হৈছে মুছা আলী আৰু সেই যুৱকজনৰ ইতিমধ্যে মৃত্যু হৈছে। গুৰুতৰভাৱে আহত ফকীৰ আলী নামৰ এজন যুৱক। আৰু এই দুৰ্ঘটনাৰ পাছত ঘটনাস্থলীত তীব্র উত্তেজনার সৃষ্টি হয়। আরক্ষীয়ে দুর্ঘটনাগ্রস্ত বাহনখন ঘটনাস্থলীৰ পৰা লৈ যায় থানালৈ। দৰঙৰ খাৰুপেটীয়াত এই ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছতে এই পথ দুর্ঘটনা সংঘটিত হোৱাৰ পাছত এজন যুৱক আহত হৈছে। থিতাতে মৃত্যু হৈছে এজন যুৱকৰ। মুছা আলী নামৰ সেই যুৱকজনৰ মৃত্যুৰ পাছত উত্তপ্ত হৈ পৰে পৰিস্থিতি। স্থানীয় ৰাইজে আহি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। মরিছে নেকি দুটা স্পোর্ট স্পোর্ট ডেট এটা স্পোর্ট আর একটা আর কত কত লাগিস হসপিটাল লাগিস নাকি খালপুটি হসপিটাল লাগিস আধা ঘন্টা পিছত ফোজি কেম ফোজি কে মারি লে ফোজি কে এটা তো গাড়ি পড়া নামা কই করু না আছে হ্যাঁ এটা তো মারি পালা গাড়ি কই আছে আর্মি গাড়ি আছে না আর্মি গাড়ি মঙ্গলের পর তেজপুর খালি গই আছে যিজন মরিছে এইজনক চিনি পাই নেকি নাম কি নাম মুসা আলী বয়স কিমান হবো 26 27